জয় হিন্দ প্ৰিয় ভিউৱাৰ্ছসকল কুইজিং অসমলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'ৰ বিষয় কাৰেণ্ট এফেয়াৰ্ছ 2021। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। ফাৰ্ষ্ট কুৱেশ্যন, দেশে স্বাধীনতা লাভ কৰা ৭৫ বৰ্ষ উপলক্ষে কেন্দ্ৰীয় চৰকাৰে সমগ্ৰ ৰাষ্ট্ৰতে উদযাপন কৰা বৃহৎ কাৰ্যসূচীটো কি নামেৰে জনা যায়? আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা এটা খুব দৰকাৰী প্ৰশ্ন। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে আজাদী কা অমৃত মহোৎসৱ। আজাদী কা অমৃত মহোৎসৱ 12 মাৰ্চ 2021 তাৰিখে আহমেদাবাদৰ সবৰমতী আশ্ৰমৰ পৰা প্ৰধানমন্ত্ৰীয়ে শুভাৰম্ভণি কৰে। 12 মাৰ্চ আধুনিক ভাৰতীয় ইতিহাসৰ স্মৰণীয় দিন। সেই দিনটোতে 1930 চনত গান্ধীজীয়ে দাণ্ডী যাত্ৰা আৰম্ভ কৰিছিল। ভাৰত চৰকাৰে স্বাধীনতাৰ ৭৫ বৰ্ষৰ স্মৰণৰ উদ্দেশ্যে এই মহোৎসৱৰ আয়োজন কৰিছে। আজাদী কা অমৃত মহোৎসৱ দেশত ৭৫ সপ্তাহ ধৰি উদযাপন কৰা হ'ব। 2023 চনৰ 15 আগষ্টত এই মহোৎসৱৰ সামৰণি পৰিব। নেক্সট কুৱেশ্যন নম্বৰ 2, 11 পৰা 14 এপ্ৰিল 2021 কৰোনা ভেকচিন প্ৰদানৰ বাবে সমগ্ৰ দেশ সামৰি কোনটো কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল? আৰু এইটো এটা এক্সাম পইণ্ট অফ ভিউৰ পৰা বৰ দৰকাৰী প্ৰশ্ন, যিহেতু পূৰ্বে হৈ যোৱা প্ৰায়সমূহ পৰীক্ষাত ক'ভিডক লৈ যথেষ্ট প্ৰশ্ন হৈছে। গতিকে আপোনালোকৰ কাৰণে এটা খুব দৰকাৰী টপিক। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে টীকা উৎসৱ। 11 পৰা 14 এপ্ৰিল ধৰি সমগ্ৰ দেশতে ভেকচিন প্ৰদানৰ সৰ্ববৃহৎ কাৰ্যসূচী টীকা উৎসৱ আয়োজন কৰা হৈছিলে। উক্ত কাৰ্যসূচীৰ উদ্দেশ্য আছিলে যিমান সম্ভৱ সিমান মানুহৰ টীকাকৰণ কৰা। লগতে এই উৎসৱে ক'ভিড ভেকচিনৰ শূন্য অপচয়ৰ ওপৰতো গুৰুত্ব প্ৰদান কৰা হৈছিল। 11 পৰা 14 এপ্ৰিলত টীকা উৎসৱ গ্ৰহণ কৰাৰো বিশেষ তাৎপৰ্য আছে। 11 এপ্ৰিল সমাজ সংস্কাৰক মহাত্মা জ্যোতিবা ফুলেৰ জন্ম জয়ন্তী, আৰু 14 এপ্ৰিল ডক্টৰ বাবা চাহেব আম্বেদকাৰৰ জন্ম জয়ন্তী আছিল। চৰকাৰে দুয়োগৰাকী ৰাষ্ট্ৰ নিৰ্মাতাৰ জন্ম জয়ন্তী সামৰি টীকা উৎসৱ গ্ৰহণ কৰিছিলে। আৰু ক'ভিডৰ লগত জড়িত কেইটামান মই প্ৰসংগ ইয়াতে সংযোজন কৰিছোঁ। প্ৰথম, ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে ক'ভিড-19 ভাইৰাছৰ বিৰুদ্ধে সৰ্ববৃহৎ টীকাকৰণ অভিযান আৰম্ভ কৰিছিলে 2021 চনৰ 16 জানুৱাৰীত। এই তাৰিখটো খুব দৰকাৰী, 16 জানুৱাৰী। দ্বিতীয়তে, ভাৰতৰ জনসাধাৰণে কৰোনা ভেকচিনৰ কাৰণে নিজৰ নাম পঞ্জীয়ন কৰা যিটো এপটো হ'ল কোৱিন এপ্লিকেশ্যন, কোৱিন এপ। তৃতীয়তে, ক'ভিড ভেকচিন লাভ কৰা প্ৰথমগৰাকী দেশৰ নাগৰিক হ'ল দিল্লীৰ এইমছৰ চাফাই কৰ্মী মনীষ কুমাৰ। চতুৰ্থ পইণ্ট নম্বৰ 4, 21 অক্টোবৰ 2021 তাৰিখে দেশে 1 কোটি ভেকচিন প্ৰদানৰ লক্ষ্য অতিক্ৰম কৰে। দেশৰ সৰ্ববৃহৎ ভেকচিন প্ৰস্তুত কৰা প্ৰতিষ্ঠানটো হ'ল ছিৰাম ইনষ্টিটিউট অফ ইণ্ডিয়া। এই প্ৰতিষ্ঠানটোৱে বিশ্বৰ ভিতৰত সৰ্ববৃহৎ। আৰু ছিৰামে কোভিচিল্ড আৰু ভাৰত বায়'টেকে কোভেক্সিন প্ৰস্তুত কৰে। আৰু বৰ্তমানে ভাৰতবৰ্ষত ঘৰ দস্তক অভিযান চলি আছে 100% ভেকচিনেশ্যন কৰাৰ কাৰণে। আৰু এই সময়তে পুনৰ এটা বেয়া খবৰ আহিছে যে পুনৰ এটা নতুন ভেৰিয়েণ্ট উৎপত্তি হৈছে কৰোনা ভাইৰাছৰ, আৰু তাৰ নাম হ'ল অমিক্ৰন। নেক্সট কুৱেশ্যন নম্বৰ 3, নাৰ্কোটিক্স কণ্ট্ৰল ব্যুৰো NCBৰ আয়ুক্তক কোনে নিযুক্তি প্ৰদান কৰে? এক্সাম পইণ্ট অফ ভিউৰ পৰা এটা খুব দৰকাৰী প্ৰশ্ন। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে কেন্দ্ৰীয় চৰকাৰ। আৰু NCB এইটো সময়ত ফ'কাছত থকা মেইন কাৰণটো হ'ল NCB বলিউডৰ বাদশ্বাহ শ্বাহৰুখ খানৰ পুত্ৰ আৰ্য়ান খানক ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰিছিলে। গতিকে NCB সংস্থাটো বৰ্তমান বাতৰি শীৰ্ষত আছে। নাৰ্কোটিক্স কণ্ট্ৰল ব্যুৰো NCB 1986 17 মাৰ্চত গঠন কৰা হৈছিলে। NCB কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰণালয়ৰ এটা সংস্থা হয়। NCBৰ মূল বাণী হৈছে ইণ্টেলিজেন্স এনফৰ্চমেণ্ট কোঅৰ্ডিনেশ্যন। নাৰ্কোটিক্স কণ্ট্ৰল ব্যুৰো হৈছে এনে এটা সংস্থা যি ড্ৰাগছ সৰবৰাহ আৰু অবৈধ নিচাযুক্ত পদাৰ্থৰ অপব্যৱহাৰৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে দায়বদ্ধ। আৰু বৰ্তমান অসমতো ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলি আছে। গতিকে এক্সাম পইণ্ট অফ ভিউৰ পৰা এটা খুব দৰকাৰী বিষয়। নেক্সট কুৱেশ্যন নম্বৰ 3, ভাৰতীয় বায়ু সেনাৰ মুৰব্বী এয়াৰ চিফ মাৰ্শ্বেল হিচাপে নতুনকৈ নিযুক্তিপ্ৰাপ্ত বিষয়াজনৰ নাম কি? আৰু ইয়াৰ উত্তৰ হৈছে এয়াৰ চিফ মাৰ্শ্বেল বিবেক ৰাম চৌধুৰী। এয়াৰ চিফ মাৰ্শ্বেল বিবেক ৰাম চৌধুৰী ভাৰতীয় বায়ু সেনা বাহিনীৰ 27 সংখ্যক মুৰব্বী। ভাৰতীয় বায়ু সেনা বাহিনী গঠন কৰা হৈছিলে 1932 চনৰ 8 অক্টোবৰত। এই বাহিনীটোৰ মূল বাণী টাচ দ্য স্কাই উইথ গ্ল'ৰী। 8 অক্টোবৰত বায়ু সেনা দিৱস হিচাপে
পালন কৰা হয় ভাৰতীয় বায়ু সেনাৰ প্ৰথমগৰাকী ভাৰতীয় মুৰব্বী আছিলে সুব্ৰত মুখাৰ্জী তেখেতক ফাদাৰ অফ ইণ্ডিয়ান এয়াৰফ'ৰ্চ বুলি আখ্যা দিয়া হয় ভাৰতীয় বায়ু সেনাৰ বিখ্যাত অপাৰেশ্যনসমূহ হ'ল অপাৰেশ্যন বিজয় অপাৰেশ্যন মেঘদূত অপাৰেশ্যন কেকটাছ প্ৰিয় ভিউৱাৰ্ছসকল আপোনালোকলৈ এটা অনুৰোধ যদি আপোনালোকে চেনেলটোলৈ নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব লাইক কৰিব লগতে আপোনালোকে কেনেধৰণৰ ভিডিঅ' বিচাৰে জিকে ওপৰত জনাবলৈ নাপাহৰিব আৰু আশা কৰিছোঁ আপোনালোকে কোচিং অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে যিসকলে পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাই আছে তেওঁলোকক ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনালোঁ নেক্সট কুৱেশ্যন নম্বৰ 5 কোনটো বহুল জনপ্ৰিয় নতুন এপ্লিকেশ্যনৰ নতুন নাম মেটা বহুল জনপ্ৰিয় এটা এপ্লিকেশ্যনৰ নতুন নাম দিয়া হৈছে নামটো হ'ল মেটা কোনটো এপ্লিকেশ্যন আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ফেচবুক প্ৰথমবাৰলৈ তথ্য প্ৰযুক্তি জগতলৈ আহিছিলে 2004 চনতে আৰু ইয়াৰ মুখ্য কাৰ্যালয় হৈছে মেনলো পাৰ্ক কেলিফৰ্ণিয়া ফেচবুক মেছেঞ্জাৰ হোৱাটছআপ ইনষ্টাগ্ৰাম বৰ্তমানৰ পৰা এতিয়াৰ পৰা মেটা নামৰ প্ৰতিষ্ঠানৰ অধীনত পৰিচালিত হ'ব আৰু ইয়াৰ নতুন নাম হৈছে মেটা নেক্সট কুৱেশ্যন নম্বৰ 6 অসম চৰকাৰৰ জনসংযোগ বিভাগে তৰুণৰাম ফুকনৰ 82 সংখ্যক মৃত্যুদিনটোৰ পৰা কোনটো দিৱস উদযাপন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে দেশভক্তি দিৱস তেখেতৰ মৃত্যুদিনটো অসম চৰকাৰে এই বছৰৰ পৰা দেশভক্তি দিৱস হিচাপে উদযাপন কৰাৰ সিদ্ধান্ত লৈছে দেশভক্ত তৰুণৰাম ফুকন অসমৰ ৪ৰ্থগৰাকী বেৰিষ্টাৰ আছিলে অসমত স্বৰাজ্য গঠনৰ অন্যতম পৃষ্ঠপোষক 1926 চনৰ পাণ্ডু জাতীয় কংগ্ৰেছৰ তেওঁ আদৰণি সমিতিৰ সভাপতি আছিল অসমৰ প্ৰথমজন বাইচাইকেল চলোৱা ব্যক্তি আছিল তৰুণৰাম ফুকন তেখেতে 1927 চনত গোৱালপাৰাত অনুষ্ঠিত অসম সাহিত্য সভাৰ অধিৱেশনত সভাপতিত্ব কৰিছিলে 28 জুলাই তাৰিখটো দেশভক্ত তৰুণৰাম ফুকনৰ মৃত্যুদিন উপলক্ষে অসমত দেশভক্তি দিৱস পালন কৰিছে আপোনালোকে তাৰিখটো মনত ৰাখিব 28 জুলাই নেক্সট কুৱেশ্যন নম্বৰ 7 কোন দুগৰাকী ব্যক্তিলৈ 2021 বৰ্ষৰ শান্তি নোবেল বঁটা আগবঢ়োৱা হৈছে যিহেতু কাৰেণ্ট এফেয়াৰ্ছত সদায় নোবেল প্ৰাইজৰ এটা কুৱেশ্যন থকা যথেষ্ট সম্ভাৱনা থাকে গতিকে ইতিমধ্যে নোবেল প্ৰাইজসমূহ ঘোষণা কৰা হ'ল আৰু আপোনালোকে নোবেল প্ৰাইজটোক প্ৰস্তুতি এটা অংগ কৰি ল'ব আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে মাৰিয়া ৰেছা ফিলিপাইনছ আৰু ডিমিটি মুৰাটভ ৰাছিয়া এই দুগৰাকী ব্যক্তিলৈ তেওঁলোকক শান্তি নোবেল বঁটা আগবঢ়োৱা হৈছে আৰু তেওঁলোকে সাংবাদিকতাৰ ক্ষেত্ৰৰ কাৰণে এই বঁটা লাভ কৰিছে নোবেল বঁটা 2021 মই গোটেই তালিকাখন দি দিছোঁ আপোনালোকে চাব সাহিত্যত পাইছে আব্দুল ৰাজ্জাক গুণ্ডৰা উপন্যাস পেৰাডাইজ পদাৰ্থ বিজ্ঞানত পাইছে চিয়াকুৰু মানৱে ক্লছ হাছেলমেনক জৰ্জো পাৰিছি আৰু ৰসায়ন বিজ্ঞানত পাইছে বেঞ্জামিন লিষ্ট ডেভিড মেকমিলান চিকিৎসা বিজ্ঞানত পাইছে ডেভিড জুলিয়াছ আৰ্ডেম পাটাপুচিয়ানক আৰু অৰ্থনীতি বিজ্ঞানত পাইছে ডেভিড কাৰ্ডক জছুৱা এংগিছ আৰু গৈডো ইম্বেঞ্চে নেক্সট কুৱেশ্যন নম্বৰ 8 কোনগৰাকী বৰ্ষীয়ান অভিনেতালৈ 2019 বৰ্ষৰ দাদা চাহেব ফাল্কে বঁটা আগবঢ়োৱা হৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰজনীকান্ত ভাৰতবৰ্ষৰ চলচ্চিত্ৰ জগতৰ সৰ্বোচ্চ বঁটা হ'ল দাদা চাহেব ফাল্কে তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰণালয়ৰ অধীনত এই বঁটা আগবঢ়োৱা হয় ভাৰতীয় চিনেমা জগতৰ পিতৃ দাদা চাহেব ফাল্কেৰ স্মৃতিত উক্ত সন্মান আগবঢ়োৱা হয় 1969ত এই বঁটা প্ৰথমবাৰৰ কাৰণে পাইছিলে দাদা চাহেব ফাল্কে পাইছিলে দেৱিকা ৰাণীয়ে উক্ত সন্মান লাভ কৰা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী ব্যক্তি হ'ল ডক্টৰ ভূপেন হাজৰিকা তেওঁ 1992ত এই সন্মান পাইছিলে আৰু 2018ত দাদা চাহেব ফাল্কে বঁটা পাইছিলে বলিউডৰ বিগ বিখ্যাত অমিতাভ বচ্চনে গতিকে এক্সাম পইণ্ট অফ ভিউৰ পৰা যথেষ্ট দৰকাৰী প্ৰশ্ন এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ কুৱেশ্যন নম্বৰ 9 মাটিৰ সমস্যা নিষ্পত্তিৰ বাবে অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগে আৰম্ভ কৰা মিছনটোৰ নাম কি আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে মিছন বসুন্ধৰা এটা খুব বাতৰিৰ শীৰ্ষত আছে মিছন বসুন্ধৰা আৰু মিছন বসুন্ধৰা হ'ল এটা অনলাইন পৰ্টেল যাৰ জৰিয়তে মাটি সম্পৰ্কীয় সকলো কাম কাজ জনসাধাৰণে কম সময়তে কৰিব পাৰিব যোৱা 2 অক্টোবৰ তাৰিখে জনসাধাৰণলৈ বসুন্ধৰা পৰ্টেলটো মুকলি কৰি দিয়া হৈছে আৰু এই পৰ্টেলটো কাম কাজসমূহ কৰোঁতে ড্ৰোনৰ সহায় ল'ব মিছন বসুন্ধৰা এটা খুব দৰকাৰী বিষয় এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ কুৱেশ্যন নম্বৰ 10 ৰাষ্ট্ৰসংঘৰ জলবায়ু পৰিৱৰ্তন COP26 কোনখন চহৰত অনুষ্ঠিত হৈছিল এইটো এটা পৰিৱেশৰ প্ৰশ্ন কিছুদিন আগতে যিহেতু COP26 হৈ গৈছে এক্সাম পইণ্ট অফ ভিউৰ পৰা
এটা এনভাইৰনমেণ্টেল কুৱেশ্যন অহাটো যথেষ্ট সম্ভাৱনা আছে। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে গ্লাছগো চহৰত 31 অক্টোবৰৰ পৰা 12 নৱেম্বৰলৈ স্কটলেণ্ডৰ গ্লাছগো চহৰত ৰাষ্ট্ৰসংঘৰ জলবায়ু সম্পৰ্কীয় কমিটিৰ 26 সংখ্যক সন্মিলন COP26 অনুষ্ঠিত হৈছিল। এই চুক্তিত গোলকীয় উষ্ণতা প্ৰাক ঔদ্যোগিক কালতকৈ 1.5 ডিগ্ৰীৰ ঊৰ্ধত নিনিবলৈ সকলো দেশে সহমত পোষণ কৰে। লগতে জীৱাশ্ম ইন্ধনৰ ব্যৱহাৰ হ্ৰাস কৰাত গুৰুত্ব আৰোপ কৰা হয়। আৰু পৰৱৰ্তী COP27 2022 হ'ব ইজিপ্তত হ'ব। গতিকে নেক্সট COP27 ইজিপ্তত হ'ব। গতিকে এইটো এটা খুব দৰকাৰী প্ৰসংগ। নেক্সট কুৱেশ্যন নম্বৰ 11, জনজাতীয় গৌৰৱ দিৱস কোন তাৰিখে পালন কৰা হয়? আৰু ইয়াৰ শুদ্ধটো হৈছে 15 নৱেম্বৰ। এই বছৰৰ পৰা কেন্দ্ৰীয় চৰকাৰে 15 নৱেম্বৰ দিনটো জনজাতীয় গৌৰৱ দিৱস হিচাপে পালন কৰাৰ সিদ্ধান্ত লৈছে। ৰাঁচীৰ পুৰণি কেন্দ্ৰীয় কাৰাগাৰত বিৰছা মুণ্ডাৰ প্ৰতিমূৰ্তি স্থাপন কৰা ৰাঁচীত বিৰছা মুণ্ডাৰ স্মৃতিত সংগ্ৰহালয় মুকলি কৰা হয় যোৱা 15 নৱেম্বৰত কেন্দ্ৰীয় জনজাতীয় মন্ত্ৰণালয়ৰ উদ্যোগত। কেন্দ্ৰীয় চৰকাৰৰ জনজাতি মন্ত্ৰণালয় মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ্ছ স্থাপন কৰা হৈছিলে 1999 চনত তদানীন্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ নেতৃত্বাধীন NDA চৰকাৰৰ দিনত। আৰু প্ৰথমগৰাকী কেন্দ্ৰীয় জনজাতি মন্ত্ৰী আছিল জুৱেল ওৰাম। আৰু বৰ্তমান জনজাতীয় মন্ত্ৰীগৰাকী হ'ল অৰ্জুন মুণ্ডা। নেক্সট কুৱেশ্যন নম্বৰ 12, 2021 বৰ্ষত অসমৰ কোন দুগৰাকী মহিলালৈ সমাজসেৱাৰ শিতানত পদ্মশ্ৰী বঁটা আগবঢ়োৱা হৈছে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল বীৰবালা ৰাভা আৰু লক্ষ্মী বৰুৱা। সমাজত প্ৰচলিত ডাইনী হত্যাৰ দৰে অন্ধবিশ্বাস দূৰীকৰণৰ ক্ষেত্ৰত অব্যাহত ৰখা সংগ্ৰামখনৰ স্বীকৃতিস্বৰূপে বীৰবালা ৰাভাক এই সন্মান প্ৰদান কৰা হয়। কনকলতা কোঅপাৰেটিভ বেংক লিমিটেড নামৰ মহিলাৰ বাবে আৰু মহিলাৰ দ্বাৰা পৰিচালিত বেংক প্ৰতিষ্ঠাৰ বাবে লক্ষ্মী বৰুৱালৈ পদ্মশ্ৰী সন্মান আগবঢ়োৱা হৈছে। আৰু এই বৰ্ষত অসমৰ সৰ্বমুঠ 8গৰাকী ব্যক্তিয়ে পদ্মশ্ৰী বঁটা লাভ কৰিছে। আৰু তেওঁলোক হৈছে বিজয়া চক্ৰৱৰ্তী, ইমৰান শ্বাহ, মংগল সিং হাজোৱাৰী, বীৰুবালা ৰাভা, গোপীৰাম বৰবায়ন, দুলাল মানকি, লক্ষ্মী বৰুৱা আৰু ৰোমান শৰ্মা। আৰু এইবাৰ সদ্য প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈলৈ পদ্মভূষণ বঁটা আগবঢ়োৱা হৈছে মৰণোত্তৰভাৱে। এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্ন, কুৱেশ্যন নম্বৰ 13, গৰুণ্ড বায়ু অনুশীলন গৰুণ্ড এক্সাৰচাইজ কোন দুখন দেশৰ মাজৰ সামৰিক অনুশীলন? যিহেতু সময়ে সময়ে ভাৰতবৰ্ষৰ সৈতে অন্যান্য দেশৰ কিছুমান এক্সাৰচাইজ হয়, তাৰ ভিতৰত গৰুণ্ডৰ অভিযানটো কোন দুখন দেশৰ এক্সাৰচাইজ? আৰু ইয়াৰ শুদ্ধটো হৈছে ভাৰত আৰু ফ্ৰান্সৰ হয়। ভাৰত আৰু ফ্ৰান্সৰ মাজত 3 প্ৰকাৰৰ যুগ্ম সামৰিক অনুশীলন অনুষ্ঠিত হয়। তাৰে বায়ু অনুশীলনক কোৱা হয় গৰুণ্ড এক্সাৰচাইজ, আৰু নৌ অনুশীলনক কোৱা হয় বৰুণ এক্সাৰচাইজ বা বৰুণ এক্সাৰচাইজ, আৰু স্থল অনুশীলনক কোৱা হয় শক্তি এক্সাৰচাইজ। স্থল অনুশীলনক শক্তি এক্সাৰচাইজ নামেৰে অভিহিত কৰা হৈছে। আৰু খুব সম্ভৱ ভাৰত আৰু ফ্ৰান্স এই দুখন দেশৰ মাজতে এই তিনিওটা বায়ু নৌ স্থল তিনিওটা এক্সাৰচাইজ হয়। এক্সাম পইণ্ট অফ ভিউৰ পৰা এটা খুব দৰকাৰী প্ৰশ্ন। নেক্সট কুৱেশ্যন নম্বৰ 14, কেন্দ্ৰীয় গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰণালয়ে চলোৱা বাৰ্ষিক স্বচ্ছ সমীক্ষা স্বচ্ছ সৰ্বেক্ষণ 2021 প্ৰতিবেদনত উত্তৰ পূব মণ্ডলৰ ভিতৰত অসমৰ কোনখন চহৰে আটাইতকৈ স্বচ্ছ চহৰৰ স্বীকৃতি লাভ কৰে? আৰু ইয়াৰ শুদ্ধটো হৈছে তেজপুৰ চহৰে সন্মান লাভ কৰিছে। আৰু সবাতোকৈ পৰিচ্ছন্ন মহানগৰৰ বাবে স্বচ্ছ সৰ্বেক্ষণ 2021 বঁটা লাভ কৰিছে মধ্যপ্ৰদেশৰ ইন্দোৰ চহৰে। আৰু আজি ভিডিঅ'ৰ শেষৰটো প্ৰশ্ন, কুৱেশ্যন নম্বৰ 15, 2022 বৰ্ষত ICC T20 বিশ্বকাপ ক'ত অনুষ্ঠিত হ'ব? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অষ্ট্ৰেলিয়া। ICC T20 ৱৰ্ল্ড কাপৰ প্ৰথম সংস্কৰণ অনুষ্ঠিত হৈছিলে 2007 চনত দক্ষিণ আফ্ৰিকাত। আৰু প্ৰথম সংস্কৰণৰ চেম্পিয়ন আছিল ভাৰত। সদ্য সমাপ্ত 7ম সংস্কৰণৰ নতুন চেম্পিয়ন হ'ল অষ্ট্ৰেলিয়া। যোৱা 14 নৱেম্বৰত ডুবাই আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়ামত ফাইনেলত অষ্ট্ৰেলিয়াই নিউজিলেণ্ডক 8 উইকেটত পৰাস্ত কৰে। গতিকে আজি ভিডিঅ'ত আমি সৰ্বমুঠ 15টা প্ৰশ্ন আগবঢ়ালোঁ। আশা কৰোঁ প্ৰশ্নসমূহে আপোনালোকক উপকৃত কৰিব। গতিকে পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম। আৰু কুইজিং অসম হ'ল জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম। আপোনালোকে চাই থাকিব কুইজিং অসম ইউটিউব চেনেল। আৰু পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ ভিডিঅ' সামৰিছোঁ। জীৱন জিন্দাবাদ, জয় আই অসম।